নমস্কাৰ আজি অনুষ্ঠিত হৈ যোৱা মেট্ৰিকৰ যি সেট 3 প্ৰশ্নকাকতখন আছিলে মই সেই প্ৰশ্নকাকতখন লৈ আহিছোঁ তোমালোকৰ মাজলৈ আৰু ইয়াতে যিকেইটা MCQ আছে মই গোটেইকেইটা MCQ শুদ্ধ উত্তৰ কৈ দিম তো তোমালোকে শেষত কিমানটা শুদ্ধকৈ লিখিলে মোক কমেণ্ট যোগে জনাবা আৰু প্ৰথম প্ৰশ্নটো দিছে ইয়াতে তলৰ কোনবোৰ দ্বিঘাত সমীকৰণৰ বাস্তৱ মূল দিয়ে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টু 1 আৰু 2 নেক্সট 2 নম্বৰটো প্ৰশ্নটো দিছে ইয়াতে সাধাৰণ অন্তৰত 2 থকা কোনটো সমান্তৰাল প্ৰগতি আছে ইয়াতে অপশ্যন বি টু শুদ্ধ উত্তৰ নেক্সট 3 নম্বৰটো আছে 3 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 50 ডিগ্ৰী নেক্সট 4 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি পি টু দি পাৱাৰ 4 আৰু কিউ টু দি পাৱাৰ 5 নেক্সট 5 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কিউ বাই পি নেক্সট 6 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 13.5 সেন্টিমিটাৰ নেক্সট 7 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব 31.4 অপশ্যন চি টু নেক্সট 8 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব 0 লেছ দেন অৰ ইকুৱেল পি এ লেছ দেন অৰ ইকুৱেল 1 নেক্সট 9 নম্বৰটো দিছে 9 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব এ বি ইজ লেছ দেন এ চি লেছ দেন বি চি অৰ্থাৎ অপশ্যন ডি টু শুদ্ধ উত্তৰ নেক্সট 10 নম্বৰটো হ'ব কট থিটাৰ মান দিয়া আছে এইখিনি উলিয়াব দিছে তো এইটোৰ কাৰণে শুদ্ধ উত্তৰটো অপশ্যন ডি 49/64 নেক্সট 11 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 5 সেন্টিমিটাৰ ব্যাসাৰ্ধটো 5 সেন্টিমিটাৰ হ'ব নেক্সট 12 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব যে কি এ আৰু বি আৰ দুয়োটাই শুদ্ধ আৰু কি উক্তিটোৰ শুদ্ধ ব্যাখ্যা হয় অপশ্যন এ টু শুদ্ধ উত্তৰ নেক্সট 13 নম্বৰটো এইটো সূত্ৰকেইটা মিলাব দিছে আৰু এইটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টু 1 কিউ 2 আৰ আৰু 3 এছ আৰু 4 টু পি নেক্সট 14 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব কে ৰ মানটো -15 অপশ্যন ডি টু নেক্সট 15 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 22 নেক্সট 16 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি পি মাইনাছ কিউ প্লাছ আৰ ডিভাইডেড বাই পি নেক্সট 17 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি কেৱল 1 টো অসংগত নেক্সট 18 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি পি টু 3 লগত কিউ টু 4 লগত আৰ টু 2 লগত আৰু এছ টু 1 লগত নেক্সট 19 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টু 3 যি 3 ৰে পূৰণ কৰিলে পূৰ্ণগণ হ'ব নেক্সট 20 ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 21 ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টু 22 ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব 21ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 412 22ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব 7/18 অপশ্যন চি 23ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব এ টু 1 আৰু 4 দুটা শুদ্ধ নেক্সট 24ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি টু এ প্লাছ এন মাইনাছ 1 ইনটু পি নেক্সট 25ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি সিহঁতৰ অনুৰূপ কোণবোৰ সমান নেক্সট 26ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 4 একক নেক্সট 27ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 9 নেক্সট 28ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 0.89 29ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ টু 30ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি 14 সেন্টিমিটাৰ 31ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি দুটা সত্য কিন্তু কি হয় শুদ্ধ ব্যাখ্যা নহয় নেক্সট 32ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব কি এ আৰু বি দুয়োটাই এইটো সকলো বৰ্গই সদৃশ এইটো শুদ্ধ হয় আৰু ঠিক আছে এইটো এ আৰু বি দুয়োটাই সত্য অপশ্যন ডি টু শুদ্ধ উত্তৰ নেক্সট 33 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি -b/2 a প্লাছ মাইনাছ √b² - 4ac ডিভাইডেড বাই 2 a 34 নম্বৰটো হ'ব অপশ্যন এ 2 n 35 নম্বৰটোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব প্ৰথমটো যৌগিক সংখ্যা নহয় অৰ্থাৎ অশুদ্ধ আৰু ছেকেণ্ডটো শুদ্ধ অৰ্থাৎ অপশ্যন ডি টু শুদ্ধ উত্তৰ নেক্সট 36ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি 20 37ৰ কাৰণে হ'ব প্ৰথমটো অশুদ্ধ আৰু দ্বিতীয়টো শুদ্ধ অৰ্থাৎ অপশ্যন বি টু নেক্সট 38টোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব এ সত্য বি সত্য মানে সমান্তৰাল স্পৰ্শক আমি অসীমসংখ্যক টানিব নোৱাৰোঁ দুডালহে টানিব পাৰোঁ গতিকে এইটো অসত্য আৰু বি টু সত্য গতিকে অপশ্যন চি টু শুদ্ধ উত্তৰ 39টোৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ বি টু 4x - 6y = 15 নেক্সট 42ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি √2 আৰু √50 41ৰ কাৰণে হ'ব বহুলক থকা শ্ৰেণীটো 8টোত আছে গতিকে 55 আৰু 70 অৰ্থাৎ অপশ্যন চি টু 42ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব এ আৰু বি দুয়োটাই শুদ্ধ 43ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ 1 + x - y 44ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি টু 1 আৰু 4 দুয়োটা শুদ্ধ নেক্সট 45ৰ কাৰণে শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি 25:4 গতিকে তোমালোকৰ কিমানটা শুদ্ধ হ'ল মোক কমেণ্ট যোগে জনাবা ধন্যবাদ